নমস্কাৰ স্বাগতম ইয়া হৈছে ফাইনেল ৰিপৰ্ট ষ্টুডিঅত মই প্ৰাঞ্চল নগাঁৱত আটক হৈছে কংগ্ৰেছ নেতা লাওগাঁও মণ্ডলৰ সভাপতি মজিবুৰ ৰহমানক আটক এমএছ ইটাভাটাত শিশু শ্ৰমিক ব্যৱহাৰৰ অভিযোগ চাইল্ড লাইনে উদ্ধাৰ কৰে দুই শিশু শ্ৰমিকক নগাঁও থানাত পাছত উপস্থিত হয় প্ৰদ্যুৎ বৰদলৈ আৰু ৰকিবুল হোসেন তেওঁলোকে অভিযোগ কৰে যে কংগ্ৰেছৰ হৈ কাম কৰিছে আৰক্ষীয়ে আৰু মানুহক হাৰাশাস্তি কৰিছে বিজেপি আৰক্ষী প্ৰশাসনক ব্যৱহাৰ কৰাৰ অভিযোগ আনে ৰকিবুল হোসেন আৰু প্ৰদ্যুৎ বৰদলৈ কাৰণ তেওঁলোকৰ নেতাক গ্ৰেপ্তাৰ কৰা হৈছে যাৰ বাবে ৰকিবুল আৰু প্ৰদ্যুৎ দুয়োগৰাকী কংগ্ৰেছ নেতা খৰব হৈ পৰে নগাঁৱত আটক কৰা হৈছে কংগ্ৰেছ নেতা লাওগাঁও মণ্ডলৰ সভাপতি মজিবুৰ ৰহমানক আটক এমএছ ইটাভাটাত শিশু শ্ৰমিক ব্যৱহাৰৰ অভিযোগ তেওঁৰ বিৰুদ্ধে বিশেষকৈ চাইল্ড লাইনে উদ্ধাৰ কৰে দুই শিশু শ্ৰমিকক ফতৰা কি নাম আছিকুল হক Garir कैसा इटर काम करा? तो बॉय किमान? सुल्ला। हाँ? राय हम बिल्कुल। इटा बनो? बॉय किमान ऐसे? इटा बनो आता तुम? इटा बनो पर जाना? किमान पापू इसे? शाशु। हत्सा दिया? हत्सा तो का दिया? के 1000 1000 इटा बना दिला हत्सा तो का दिया? तो माँ बाबा? माँ तेरे बाबा। তিনিচুকীয়াৰ মাকুমত ঘটন বিদ্যুৎ পৰিবাহী তাৰ মেৰামতি কৰি থাকোতে বিদ্যুৎস্পৃষ্ট হৈ কৰ্মচাৰীৰ মৃত্যু এজনৰ মৃত্যু হোৱাৰ বিপৰীতে গুৰুতৰভাৱে আহত হৈছে আনজন কৰ্মচাৰী শক্তি বিভাগৰ মৃত কৰ্মচাৰীজনৰ নাম ৰাকেশ কিসান বিদ্যুৎস্পৃষ্ট হৈ আহত হোৱা কৰ্মচাৰীজনৰ নাম নিয়ৰ কৰ্মকাৰ সম্প্ৰতি চিকিৎসাধীন হৈ আছে নিয়ৰ কৰ্মকাৰ মাকুম মণ্ডল বিজেপি কাৰ্যালয়ৰ সমীপত বিদ্যুৎ পৰিবাহী তাৰ মেৰামতি কৰি আছিল দুয়ো মঙলবাৰৰ নিশাৰ ধুমুহাত ক্ষতিগ্ৰস্ত হোৱা বিদ্যুৎ পৰিবাহী তাৰৰ মেৰামতি চলি থাকোতে সংঘটিত হয় দুৰ্ঘটনাটো বিদ্যুৎস্পৃষ্ট হৈ শক্তি বিভাগৰ কৰ্মচাৰীৰ মৃত্যুৰ পাছতে হোৱাদুৱা লাগিছে মাকুম অঞ্চলত বিদ্যুৎস্পৃষ্টৰ ঘটনা তাকো শক্তি বিভাগৰ কৰ্মচাৰীয়ে নিহত হৈছে আন এজন আহত হৈছে গুৰুতৰ অৱস্থাত তেওঁ হাহাকাৰ লাগিছে সমগ্ৰ বিষয়টোক লৈ অঞ্চলজুৰি এই নিৰ্দিষ্ট খুঁটাটোতে কাম কৰি আছিল কৰ্মচাৰীজনে আৰু তেতিয়া ঘটনাটো সংঘটিত হয় আৰু তাৰ পাছতে হোৱাদুৱা লাগি সমগ্ৰ অঞ্চলজুৰি বিদ্যুৎ পৰিবাহী তাৰ মেৰামতি কৰি থাকোতে বিদ্যুৎস্পৃষ্ট হৈ কৰ্মচাৰীৰ মৃত্যুৰ খবৰ এজনৰ মৃত্যু হোৱাৰ বিপৰীতে গুৰুতৰভাৱে আহত হৈছে আন এজন কৰ্মচাৰী শক্তি বিভাগৰ মৃত কৰ্মচাৰীজনৰ নাম ৰাকেশ কিসান আনফালে আহত হোৱা কৰ্মচাৰীজনৰ নাম নিয়ৰ কৰ্মকাৰ বৰ্তমান চিকিৎসাধীন নিয়ৰ কৰ্মকাৰ মাকুম মণ্ডল বিজেপি কাৰ্যালয়ৰ সমীপতে বিদ্যুৎ পৰিবাহী তাৰ মেৰামতি কৰি আছিল দুয়ো মঙলবাৰৰ নিশাৰ ধুমুহাত ক্ষতিগ্ৰস্ত হোৱা বিদ্যুৎ পৰিবাহী তাৰৰ মেৰামতি চলি থাকোতে এই অঘটনটো সংঘটিত হয় বিদ্যুৎস্পৃষ্ট হৈ শক্তি বিভাগৰ কৰ্মচাৰীৰ মৃত্যুৰ পাছতে হোৱাদুৱা লাগিছে সমগ্ৰ মাকুম অঞ্চলত কালি ধুমুহা পাতি দুযোগ আহিছিলে ধুমুহা আহিছিলে মাকুমতো বহুত জেগাতো গছ গছনি পৰিছে লাইটটো নাছিল পাব্লিকৰ কমপ্লেইন আছিলে যে লাইট দিব লাগে ACB কি কইলে আমার এইরকম পৃথিবীর ওসরত একটা ট্রান্সফর্ম আছে তার কি হল তার কিবা বিজেপি ঘটার কারণে কি কইলে হেরিয়া ACB মানুষ আহি পেলায় তার চিনি লগাই পেলায় দুজন আনস্কিল লেবার যিজনে নাকি যিজনে নাকি ইলেকট্রিকর বিষয় একই নাজানে উঠাই দিয়ার পিছত লাইনকে উঠাই দিয়ার পিছত কিবা জন কোটা লাইনটো পটকতে মানে কণ্ট্ৰল ৰুমৰ পৰা দি দিলে হ'ল লোকান্ত পৰি লগে ডেট আৰু এজনত অকণমান বহুত চিৰিয়াছ আছে তেওঁক লৈ পেলাই গৈছে কিন্তু এইটো এই বস্তুটো তেওঁলোকে ইয়াত যেই নিজে আছে থাকি পেলাই তেওঁলোকে এই বস্তুটো তেওঁলোকে কণ্ট্ৰল ৰুমৰ লগত এটা যোগাযোগ কৰি ৰাখিব লাগিছে যে আমি ইয়াত এটা কাম কৰি আছোঁ তোমালোকে লাইনটো নিদিবা গতিকে সেই দুজন যে ৱৰ্কাৰ যে এই দুজন যে নিৰীখ যুৱক যে মৰিলে বা এজন মৰিলে আৰু এজন যে এটা চিৰিয়াছ অৱস্থা আছে ইয়াৰ দায়িত্ব কোনে ল'ব এইটো ACB দায়িত্ব ল'ব লাগিব তেওঁলোকক ক্ষতিপূৰণ দিব লাগিব তেওঁলোকক মানে তেওঁলোকৰ ঘৰৰ মানুহক মানে পুৰা ক্ষেত্ৰখন দিব লাগিব বুলি আমাৰ এই মাকুমৰ ৰাইজে এইবিলাক গোটেই ৰাইজে এতিয়া আজি ৰাইজ আছে সাংবাদিক উপাসনা আছে ফোনলাইনত উপাসনা দাবী উত্থাপন হৈছে যে ক্ষতিপূৰণ দিব লাগিব নিহতজনৰ পৰিয়ালৰ লোকক কিন্তু ই এটা অত্যন্ত দুৰ্ভাগ্যজনক ঘটনা প্ৰাঞ্জল নিশ্চয়কৈ চাওক আপুনি চাবলৈ যেটা নহলে আসলে কালি জোৱানি খাজি ধুমুহা আসলে প্ৰচণ্ড ধুমুহা আৰু শিলাবৃষ্টিৰ ফলত দেখা গৈছে তিনিচুকীয়া বিভিন্ন অঞ্চল আসলে এনেৰে ক্ষতিগ্ৰস্ত হৈছে লোকসকলে বহুত ঘৰ হেৰুৱাইছে কবলৈ প্ৰাঞ্জল আৰু কাম যেটো কালি পৰা চলি আছে কিন্তু আজি যি ঘটনা আসলে প্ৰাঞ্জল মাকৰ সংঘটিত হৈছে সেয়া কোনো সহজভাৱে লব পৰা নাই কিয়নো ৰাইজে ইতিমধ্যে দাবী উত্থাপন কৰিছে যে মাকমৰ যি এপিডি আসলে এপিডিএছলৰ এটা সাধাৰণ ভুলৰ বাবে আসলে দুজন লোক ইতিমধ্যে ক্ষমা কৰিব এজন লোকৰ প্ৰাণ ত্যাগ কৰিবলগীয়া হল প্ৰাঞ্জল আৰু যিজন লোক ইতিমধ্যে ঢুকাইছে আসলে মৃত্যুমুখত পৰিছে তেখেতৰ নাম হৈছে ৰাকেশ কিষান আৰু যিগৰাকী ইতিমধ্যে আঘাতপ্ৰাপ্ত হৈছে তেখেতক যিটো চিকিৎসালয় লৈ যোৱা হৈছে তেখেতৰ নাম হৈছে নিয়ৰ কৰ্মকাৰ আৰু প্ৰাঞ্জল এটা কথা ক'ব লাগিব যিহেতু সাধাৰণ এপিডিএছৰ ভুল বুলি ইতিমধ্যে ৰাইজে কৈছে যিহেতু তেওঁলোকে জানিব এপিডিএছলে নিশ্চয় জানে যে য'ত আসলে কাম চলি আছে তেওঁলোকৰ কৰ্মচাৰীসকলে কাম কৰি আছে তাত তেওঁলোকে আসলে চকু ৰাখিব লাগিব বা দৃষ্টি ৰাখিব লাগিব কিয়নো এনেকুৱা আমাৰ ওচৰত কমপ্লেইন ইতিমধ্যে আহিছে বা ৰাইজে অভিযোগো দিছে প্ৰাঞ্জল যে বহুতো ঠাইত ইতিমধ্যে বাঁহ পৰি আছে বা এই বিদ্যুতৰ তাঁৰসমূহত যিখন বাঁহসমূহ পৰি আছে বা তাৰ ছিন্ন বিচ্ছিন্ন হৈ আচলতে ৰাস্তাৰ কাষে কাষে পৰি আছে কিন্তু এপিডিএছৰ যিখন কৰ্মচাৰী কাম কৰিবলৈ আহিছে তেওঁলোকে যদিও আহিছে প্ৰাঞ্জল কিন্তু তেওঁলোকে কটা খৰ ধৰকৈ কাম কৰিবলগীয়া হৈছে যিহেতু প্ৰেছাৰ যিটো ওপৰৰ পৰা থাকে যে বহুতো ইতিমধ্যে ৰাইজেও কৈছে যে আমাৰ ইয়াত অঞ্চলত তাৰ পৰি আছে ইয়াত কাম হোৱা নাই অমুকত কাম এনে অত কাম কৰি আছে কিন্তু যিসকল কৰ্মচাৰী আহে প্ৰাঞ্জল তেওঁলোকৰ লগত এজন বিষয়া বা কিবা আহি তেওঁলোকে আচলতে বস্তুখিনি চকু দৃষ্টি ৰাখিব লাগে এবাৰ হলো যে ক'ত কাম কেনেদৰে কাম চলি আছে কি ধৰণৰ সঁজুলি তেওঁ কাম কৰি আছে এইসমূহ দৃষ্টি চকু ৰাখিব লাগে সেয়া আমি নহয় প্ৰাঞ্জল ৰাইজে অভিযোগ কিন্তু তাত দেখা পোৱা গৈছে যে এই যি দুজনকৈ লোক ইতিমধ্যে কাম কৰি আছিলে যে মাকুমৰ যিটো এটা অঞ্চলত আচলতে বিজেপিৰ নিশ্চয় উপঘনা ধন্যবাদ জনাইছোঁ আপোনাক এইখিনি তথ্যৰ বাবে মুঠতে ৰাইজে বহুখিনি কথাই কৈছে আৰু প্ৰতিটো কথাই বা প্ৰতিটো তথ্য আমাৰ সাংবাদিকে ধাৰাবাহিকভাৱে সংগ্ৰহ কৰি আছে আনফালে দুমদুমাৰ এথেঙিয়াটো এক হুকাবহ ঘটনা কৰ্মস্থলীলৈ যোৱাৰ পথতে গছৰ ডাল পৰি মৃত্যু হয় বৰমুৰা মিৰিপথাৰৰ সঞ্জীৱ চেত্ৰী নামৰ যুৱকজনৰ ঘটনাৰ পিছতে সঞ্জীৱ চেত্ৰীৰ মৃত্যুৰ ন্যায় বিচাৰি ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে ৰাইজে ঘটনাস্থলীত উচ্চপদস্থ আৰক্ষী বিষয়া উপস্থিত হৈ পাছত অৱশ্যে পৰিস্থিতি নিয়ন্ত্ৰণ কৰে কৰ্মস্থলীলৈ গৈছিল সেই লোকজন ইমান দুৰ্ভাগ্য যে কৰ্মস্থলীলৈ যোৱাৰ পথতে গছৰ ডাল পৰি বৰমুৰা মিৰিপথাৰৰ সঞ্জীৱ চেত্ৰীৰ মৃত্যুমুখত পৰিল ঘটনাৰ পিছতেই সঞ্জীৱ চেত্ৰীৰ মৃত্যুৰ ন্যায় বিচাৰি ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰে একাংশ লোকে পাছত অৱশ্যে আৰক্ষী বিষয়া উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে মণিপুৰত প্ৰবল বৃষ্টিপাতৰ খবৰ ইম্ফল উপত্যকাৰ লগতে মণিপুৰৰ পাহাৰীয়া অঞ্চলক কুবাই গল ধুমুহা বৰষুণে বামাৰলিত সৰ্বাধিক ক্ষতিগ্ৰস্ত হৈছে ননে জিলা ধুমুহাৰ লগতে শিলাবৃষ্টিয়ে কুবাই গৈছে ননে জিলাৰ বিস্তীৰ্ণ অঞ্চল শিলাবৃষ্টিয়ে চালনীৰ দৰে ফুটা কৰি পেলাইছে কেইবাখনো ঘৰৰ চাল ধুমুহা আৰু বামাৰলিত বহু ঠাইত ভাগি পৰিছে বৃহদাকাৰ গছ উৰুৱাই নিছে ঘৰৰ চাল একাংশ সৰু সৰু ঘৰ সম্পূৰ্ণৰূপে বিধ্বস্ত হৈছে ধুমুহা বৰষুণত বামাৰলিয়ে তছনছ কৰি পেলাইছে বিদ্যুৎ পৰিবাহী তাৰৰ লগতে লাইট পোষ্ট ক্ষয় ক্ষতিৰ বুজ লবলৈ দুৰ্যোগ প্ৰশমন বিভাগে সমগ্ৰ মণিপুৰত আৰম্ভ কৰিছে জৰীপ এতিয়াও স্পষ্ট হোৱা নাই প্ৰকৃত ক্ষয় ক্ষতিৰ পৰিমাণ ৰাজ্যৰ লগতে বিদেশতো ৰঙালী বিহুৰ উৎসাহ উদ্দীপনা অব্যাহত আছে আমেৰিকাৰ উইস্কনচিন প্ৰদেশৰ মিলৱাকিত ৰঙালী বিহু উদযাপন কৰা হয় উইস্কনচিন প্ৰদেশৰ মিলৱাকিত প্ৰবাসী অসমীয়াসকলে ৰঙালী বিহু উদযাপন কৰে ৰঙালী বিহুৰ সৈতে সংগতি ৰাখি এক বৰ্ণাঢ্য সাংস্কৃতিক অনুষ্ঠানৰো আয়োজন কৰে বিহুৰ লগতে অনুষ্ঠানৰ বৰগীত জ্যোতি সংগীত আধুনিক গীত আধুনিক নৃত্য আদিও পৰিৱেশন কৰা হয় এই অঞ্চলৰ লোকসকলে বা বিশেষকৈ অসমীয়া লোকসকলে তেওঁলোকৰ নতুন প্ৰজন্মকো অসমীয়া সংস্কৃতিৰ সৈতে পৰিচয় কৰি দিবৰ বাবে এই ব্যৱস্থা হাতত লৈছে আৰু নিজৰ মূল শিপাডালৰ বিষয়ে যাতে অৱগত কৰিব পাৰে তাৰ বাবে এই প্ৰয়াস গ্ৰহণ কৰে জিলিকিছে এহু সমান জোনাকীৰ দেহৰ লুচিফেৰি নোমাব বিশ্বনাথ মহাবিদ্যালয়ত বিশ্ব ধৰিত্ৰী দিৱস উদযাপন মহাবিদ্যালয়খনৰ ভূগোল বিভাগৰ উদ্যোগত উদযাপন কৰা হয় ধৰিত্ৰী দিৱস 2024 বৰ্ষৰ ধৰিত্ৰী দিৱসৰ মূল মন্ত্ৰ প্লেনেট ভাৰ্সেস প্লাষ্টিক আৰু এই সম্পৰ্কে ছাত্ৰ ছাত্ৰী শিক্ষক সমাজৰ মাজত অনুষ্ঠিত হয় আলোচনা চক্ৰ ধৰিত্ৰী দিৱস উপলক্ষে আয়োজন কৰা হ'ল পোষ্টাৰ অংকনৰ লগতে ৰচনা প্ৰতিযোগিতা বিশ্ব ধৰিত্ৰী দিৱসত অংশলৈ বিশ্বনাথ মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ চিন্তামণি শৰ্মা ভূগোল বিভাগৰ মুৰব্বী অধ্যাপক গণিন বৰাৰ লগতে বিভাগৰ শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ সমাজ খবৰ জনাই থাকিম কিন্তু এইখিনি সময় বাণিজ্যিক বিৰতিৰ